Good morning, good afternoon, good evening. সকলোকে স্বাগতম জানাইছো এক্সাম গাইড আসামিজ চেনেলৰ আজিৰ এই ভিডিঅ'টো লৈ অৰ্থাৎ নতুন এটা সেশন আৰম্ভ কৰিবলৈ গৈ আছো সিটেটৰ ওপৰত প্ৰথমে আজি ডিসকাশন কৰিম সিটেটৰ সিলেবাস আৰু কিমান মাৰ্কিং থাকিব এই বিষয়ে আজিৰ ভিডিঅ'টোত মই কথা পাতিম 2019 চনৰ জুলাই মাহত যিসকল পৰীক্ষাৰ্থীয়ে সিটেটত অৱতীৰ্ণ হ'ব বা সিটেট পৰীক্ষাত অৱতীৰ্ণ হ'ব হিয়তে কেনে ধৰণৰ সিলেবাসসমূহ কভাৰ কৰিব লাগিব এই বিষয়ে আজিৰ ভিডিঅ'টোত কথা পাতিবলৈ গৈ আছো আপোনালোকে নিশ্চয় গম পাইছে সিটেটৰ দুটা লেভেলত পৰীক্ষাটো হ'ব যিসকলে ক্লাস 1 ৰ পৰা ক্লাস 1 টু ক্লাস 5 এইখিনিলৈকে পেপাৰ 1 ত পৰিব পেপাৰ 1 আৰু যিসকলে 6 ৰ পৰা 8 লৈকে এপ্লাই কৰিছে হিয়ত পেপাৰ 2 টু দিব লাগিব 6 টু 8 পেপাৰ 2 আৰু এটো পেপাৰ 1 গতিকে এতিয়া কথাটো হল টোটাল কিমান মাৰ্কসৰ পৰীক্ষা দিব লাগিব টোটাল সৰ্বমুঠ মাৰ্কস হল 150 মাৰ্কস গতিকে সিটেটত এক নম্বৰত কি থাকিব Child Development and Pedagogy. Child Development and Pedagogy ইয়াত থাকিব 30টা কোৱেশ্চন থাকিব 30 কোৱেশ্চন ইয়াতো থাকিব এক নম্বৰ Child Development and Pedagogy ইয়াতো থাকিব 30টা কোৱেশ্চন ইয়াত চাইল্ড ডেভেলপমেন্ট যিখিনি আছে ইয়াত আহিব প্ৰাইমাৰী স্কুল লেভেলৰ কোৱেশ্চনখিনি আহিব প্ৰাইমাৰী স্কুল লেভেল ইয়াত আহিব এলিমেন্টাৰী স্কুল লেভেল হল দ্বিতীয়তে আহিছো 2 নম্বৰ ইয়াত 2 নম্বৰ মই কম্পেয়াৰ কৰি বুজাই দি আছো ল্যাঙ্গুৱেজ 1 ৰ পৰা কোৱেশ্চন আহিব ইয়াতো ল্যাঙ্গুৱেজ 1 সেম GUA ল্যাঙ্গুৱেজ 1 এপ্লাই কৰা টাইমত কিছু মানে ল্যাঙ্গুৱেজ 1 ত হয়তো আসামিজ দিছে হয়তো কোনোবা ইংৰাজী দিছে ল্যাঙ্গুৱেজ 2 ত কোনোবা ইংৰাজী দিছে নহলে আসামিজ দিছে গতিকে জুনে জনেকে দিছে আৰু 3 ল্যাঙ্গুৱেজ 2 3 নম্বৰত আছে ইয়াতো ল্যাঙ্গুৱেজ 2 4 নম্বৰ ও ল্যাঙ্গুৱেজ 2 ইয়াত থাকিব 30 কোৱেশ্চন ইয়াত থাকিব 30 কোৱেশ্চন ইয়াতো থাকিব 30 কোৱেশ্চন ইয়াতো থাকিব 30 কোৱেশ্চন গতিকে কিমান হল 30 90 হল 4 ত 90 হল ইয়াত থাকিব ম্যাথমেটিক্স MATHEMA ম্যাথমেটিক্স সেকশনৰ পৰা 30 কোৱেশ্চন থাকিব আৰু 5 নম্বৰ ইয়াত থাকিব আকৌ 4 নম্বৰত ম্যাথমেটিক্স এন্ড সায়েন্স ইয়াত কেৱল ম্যাথমেটিক্সৰ ওপৰত কোৱেশ্চন আহিব আৰু ইয়াত ম্যাথমেটিক্স এন্ড সায়েন্স সকলোৰে বাবে নহয় যি সকলৰ মানে ডিগ্ৰী লেভেলত BHC আছিলে হিয়তৰ কাৰণে ম্যাথমেটিক্স এন্ড সায়েন্সৰ ওপৰত কোৱেশ্চন আহিব নহলে হিয়তে কোনটো সেকশন পঢ়িব লাগিব হিয়তে যদি আৰ্টছৰ কোনোবা ষ্টুডেন্টে এপ্লাই কৰিছে পেপাৰ 2 ৰ বাবে হিয়তে পঢ়িব লাগিব সোশ্যাল ষ্টাডিজ সোশ্যাল সায়েন্স বা সোশ্যাল ষ্টাডিজ STU ষ্টাডিজৰ বাবে ইয়াত থাকিব ম্যাথমেটিক্স এন্ড জেনাৰেল সায়েন্সত থাকিব 60 কোৱেশ্চন আৰু এটোত সোশ্যাল সায়েন্সত থাকিব 60 কোৱেশ্চন আৰু ইয়াত EBS এনভাইৰনমেন্টাল ষ্টাডিজ এনভাইৰনমেন্টাল ইয়াত থাকিব 30 কোৱেশ্চন
30 30 60 30 90 আৰু 60 150 টোটেল হ'ল 150 কুৱেশ্যনছ ইয়াত থাকিব 30 30 30 90 হ'ল যদি কোনোবাই ম্যাথমেটিক্স আৰু সায়েন্স সেকশনৰ পৰীক্ষা দিব বিচাৰে বা সায়েন্স লেভেলৰ ষ্টুডেন্ট আছিলে 60 90 আৰু 60 150 আৰু যদি কোনোবাই আৰ্টছৰ আছিলে এই ম্যাথমেটিক্স আৰু সায়েন্সৰ দিব নালাগে এটো নালাগে সোশ্যাল সায়েন্সৰ দিব লাগিব গতিকে 60 150 হল গতিকে আজিৰ ভিডিওটোত এইখিনি আছিল সিটেট 2019 ৰ সিলেবাস গতিকে আজিলৈ ইমানেই যদি এনে ধৰণৰ ভিডিওসমূহ পাই থাকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব থ্যাংক ইউ